নমস্কাৰ প্ৰিয় দৰ্শক, পুনৰ আহিছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে। আজিৰ ভিডিঅ'টোত দেখুৱাম এটা সুস্বাদু আৰু স্বাস্থ্যকৰ ছালাড। আৰু এই ৰেচিপিটো বনাবৰ কাৰণে মই কেইখিলামান লৈছোঁ পালেং শাক, আৰু সেইখিনি মই বইল কৰি লৈছোঁ। লগতে বুট, মই কাবেলী বুট ব্যৱহাৰ কৰিছোঁ, আপোনালোকে নৰ্মেল বুটটো ব্যৱহাৰ কৰিব পাৰে। আৰু বুটখিনিও মই বইল কৰি লৈছোঁ। লগতে কেইডোখৰমান গাজৰ, আলু, সেয়াও মই বইল কৰি লৈছোঁ। আৰু সৰু সৰুকৈ পিঁয়াজ কুটি লৈছোঁ, আদা কুটি লৈছোঁ, আৰু অকণমান নিমখ আৰু তেল দি মই পিটিকাটো বনালোঁ। লগতে আৰু এটা বিলাহীও পুৰি লৈছিলোঁ, আৰু কেইটুকুৰামান বইল কৰা আলু থাকি গৈছিল। আৰু মই দুটুকুৰামান ভোট জলকীয়া লৈ সৰু সৰুকৈ কুটা আদা আৰু পিঁয়াজৰ সৈতে মই আন এটা পিটিকা বনালোঁ। আৰু দুয়োজন আমি ওলাই আহিলোঁ অলপ বাহিৰত কিবা এটা খাওঁ বুলি, মানে অলপ দেৰিকৈ দেই। তাৰপাছত আহি আমি গোলাঘাটৰ লাচিনী হোটেলত অৰ্ডাৰ কৰিলোঁ পনীৰ পকৰা আৰু লগতে চিকেন ৰোল। খাবলৈ কিন্তু বহুত সোৱাদ আছিল, লগতে দেখিবলৈও ধুনীয়া লাগিছে নহয় জানো। সেয়েহে ৰোলটো খাবলৈ বহুত ভাল আছিল, আৰু লগতে পনীৰ পকৰা কেইটাও আপোনালোকেও আহি খাবহি পাৰে গোলাঘাটৰ এইখন তেল গৰমত আছে। দাম বহুত বেছি নহয়। আৰু এয়া আমি একেবাৰে থালি শেষ কৰি খাই দিলোঁ, চাওকচোন। আৰু বাহিৰত একপি ফটোও তুলিবৰ মন গ'ল, সেইকাৰণে দুইজনে বহি ফটো একপিও তুলি ল'লোঁ। আৰু আজি হৈছে পোহৰৰ উৎসৱ দেৱালী, আৰু চাৰিওফালে চাকি, পৰিৱেশটো বহুত ভাল লাগিল। দুকপিমান ফটোও উঠিলোঁ, লাইটিঙো কৰি দিয়া হৈছিল, আৰু এনেকৈয়ে আমি দেৱালীৰ ৰাতিটো কটালোঁ। আপোনালোকৰ বাৰু কেনেকুৱা গৈছিল জনাবচোন কমেণ্ট কৰি।